সকলকে স্বাগতম জানাইছো ম্যাজিক মোমেন্ট উইথ বিক্রমলৈ আজি 2 অক্টোবর গান্ধী জয়ন্তী বর্তমান আমি আছো কস্তুরবা আশ্রমত আৰু এয়া গান্ধী ঘৰ আৰু এই ঘৰটোতে 3 দিন গান্ধীজি আছিল মহাত্মা গান্ধীজি আছিল 3 দিন আৰু এই গান্ধী ঘৰৰ ভিতৰতে বৰ্তমান কস্তুরবা আশ্রমৰ প্ৰতিনিধিসকল আছে তেওঁলোকে প্ৰাৰ্থনাৰ আয়োজন কৰিছে তেওঁলোকে প্ৰাৰ্থনা কৰিব আৰু প্ৰত্যেক দিনে ৰাতিপুৱা 4 বজাত 3 বাৰ কৈ ইয়াতে প্ৰাৰ্থনা হয় এই ঘৰটোৰ ভিতৰত আৰু আমি সকলো লোকৰ লগতে পৰিচয় হৈলম আৰু বৰ্তমান আমাৰ লগত আছে যিসকল নেতৃবৃন্দ ইয়াৰে কস্তুরবা আশ্রমৰ আৰু প্ৰতিনিধি যিসকল আছে তেওঁলোক ইয়াতে আছে প্ৰথমতে তেওঁলোকৰ পৰা দুই এখাৰ মন্তব্য জানি ল'ব বিচাৰিছোঁ গান্ধী জয়ন্তী উপলক্ষে আপুনি প্ৰথম কথা কি ক'ব আপোনাৰ প্ৰথম প্ৰতিক্ৰিয়া কি হ'ব প্ৰথম হ'ব গান্ধীজীয়ে 2 অক্টোবৰ জন্মগ্ৰহণ কৰি তেওঁ মানে ভাৰতবৰ্ষ স্বাধীনতাৰ কাৰণে যিখিনি কাম কৰিছিলে তাৰ লগতে তেওঁ এই সমাজৰ কাৰণে যিখিনি কাম কৰিছিলে তৃণমূল পৰ্যায়ৰ পৰা ধৰি যিটো স্বাৱলম্বনৰ ওপৰত গান্ধীজীয়ে গুৰুত্ব দিছিলে সেইখিনি এতিয়া সমাজতো হোৱাটো মই বিচাৰোঁ তাৰমানে যিটো কৰ্ম সংস্কৃতি বৰ্তমান যিটো মানে সমাজৰ পৰা বিলুপ্তি হৈছে সেই বস্তুটো কৰ্ম সংস্কৃতিও আকৌ যদি হয় তেতিয়াহ'লে তাৰমানে গান্ধী যিটো সত্য অহিংসাৰ ওপৰতে ভাৰতবৰ্ষখন স্বাধীন কৰিছিলে তেওঁ কোনো বন্দুক বাৰুদ লৈ পেলাই স্বাধীনতাৰ অস্ত্ৰ হিচাপে লোৱা নাছিলে সত্য আৰু অহিংসাই তেওঁ আছিলে অস্ত্ৰ সেই অস্ত্ৰ যি জাতিটোৱে তাৰমানে বেলি ডুব নোযোৱা জাতি এটাৰ পৰা ভাৰতবৰ্ষখনক স্বাধীন কৰিব পাৰিছিলে সেই দুটা মন্ত্ৰই দি সেই দুটা বস্তু এতিয়া তাৰমানে সমাজত অলপমান কমি যোৱা যেন লাগিছে আৰু সেইখিনিয়ে আকৌ হোৱাটো বিচাৰোঁ এইডোখৰ আমি আপোনালোকক দেখুৱাব বিচাৰিছিলোঁ য'ত গান্ধীজি য'ত বহিছিলে য'ত মানে বিশ্ৰাম কৰিছিলে এতিয়া বৰ্তমান ফুলেৰে সজাই থোৱা হৈছে এইডোখৰে স্থান য'ত গান্ধীজি বিশ্ৰাম কৰিছিলে এই স্থানতে গান্ধীজি বিশ্ৰাম কৰিছিলে আৰু বৰ্তমান ফুলেৰে ধুনীয়াকৈ সজাই থোৱা হৈছে তেওঁৰ আজি জন্মদিনৰ দিনাখন তেওঁৰ স্মৃতিত এই ঠাইডোখৰক এনেকৈ সুসজ্জিত কৰি পিনে ৰখা হৈছে কিন্তু প্ৰথমতে আমি প্ৰাৰ্থনাৰে আৰম্ভ কৰিব বিচাৰিছোঁ আজিৰ এই দিনটো সিদ্ধনম ইয়ম ব্রহ্মা বর্ণেন্দ্র রুদ্র মরুতঃ স্তুন্বন্তি দিবৈস্তবে বেদে সাঙ্গ পদক্রম উপনিষদে গায়ন্ত্যাম সামগাঃ ধ্যানাবস্থিত তদ্গতে পশান্তিয়ামি যোগিনো যশায়ন্তম ন বিদুসুরাসুরগণ দেবায় তস্মৈ নমঃ ওম তৎসত শ্রী নারায়ণতু পুরুষোত্তম গুরুতু ব্রহ্মমস্ততো যাবশক্তিতো ঈশু পিতা প্রভুতো রুদ্র বিষ্ণুতো রামকৃষ্ণতো রহিমতাতো বাসুদেব গো বিশ্বরূপতো সিদানন্দ হরিতো অতিথিয়তো অকাল নির্ভয় আত্মলিঙ্গ শিবতো ওম তৎসত শ্রী নারায়ণতো পুরুষোত্তম গুরুতো গান্ধীজির স্মৃতিরে আমি ৰোমন্থন কৰিব বিচাৰিছোঁ তেখেতৰ যি জীৱনী আছিল সেই জীৱনী আমি অলপ অনুধাৱন কৰিব বিচাৰিছোঁ আপোনাৰ ওচৰলৈ আহিব বিচাৰিছোঁ
আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে একদম তৃণমূল পৰ্যায়ত মানুহ যেনেকৈ থাকে, গান্ধীজীয়ে সেনেকৈ থাকিবলৈ আমাক উপদেশ দিছিলে, তেওঁ নিজেও আছিলে, কেৱল উপদেশ নহয়, সঁচাকৈ সেনেকৈ থাকিলে ভাল লাগেনে? কি কওঁ, গান্ধীজী যেতিয়া মানে যেনেকৈ গান্ধীজীৰ ব্যৱহাৰ আছিলে, গান্ধীজীয়ে যেনেকৈ মানে চলা ফুৰা কৰিছিলে, গান্ধীজীয়ে যেনেকৈ সমাজৰ মাজত কাম কৰিছিলে, সঁচাকৈ আমি যদি তেনেকৈ সেইটো দিশত যাওঁ, সেই তেখেতৰ যিটো মানে অৰিহণা, যিটো মানে অহিংসাৰে যিটো কাম সমাজৰ মাজত আগভাগ লৈছিল, তেনেকৈ যদি আমি সঁচাকৈ যাবলৈ বিচাৰোঁ আৰু আমি যদি চেষ্টা কৰোঁ, নিশ্চয় আমাৰ সফল হ'ব। হয়, এইখিনিতে আপোনাৰ ওচৰলৈ আহিব বিচাৰিছোঁ। আজিৰ দিনৰ যিটো লাইফষ্টাইল বুলি কয়, লাইফষ্টাইল বুলি ক'লে মানে আজিৰ দিনত জাক জমকতা লাগিবই, নতুন নতুন সাজ লাগিবই, গাড়ীখন লাগিবই, এ চি লাগিবই, মানে প্ৰকৃতিৰ পৰা দূৰলৈ লৈ গৈ আছে। কিন্তু গান্ধীজীয়ে তাৰ একদম বিপৰীত ফালে কৈছিলে। এইটো গান্ধীজীৰ কথাবোৰ যেন বিপৰীত ফালে আমি ধাৱমান হৈছোঁ, সেনেকুৱা যেন লাগিছে নেকি আপোনাৰ? ধাৱমান হৈছেই, আৰু তাৰ পৰিণতি হিচাপে আমি অশান্তি আনি পাইছোঁ। আজি গান্ধীজীয়ে যি পদ্ধতিৰে অসমৰ ভাৰতবৰ্ষৰ বা পৃথিৱীৰ মানুহৰ চলন ফুৰণ বিচাৰিছিলে, তাৰ পৰা আঁতৰি যোৱাৰ কাৰণে আজি আমি মানুহে আচল শান্তি বিচাৰি পোৱা নাই। আৰু প্ৰকৃত শান্তি, প্ৰকৃত সৌন্দৰ্য আৰু প্ৰকৃত মানৱ হিচাপে গঢ়ি উঠে মানুহৰ অন্তৰৰ সুকৰ্মৰ দ্বাৰা। আজি গান্ধীজীয়ে সহজ সৰল জীৱন যাপন আৰু উচ্চ ভাৱনাৰে যিখন পৃথিৱী জয় কৰাৰ কাম কৰি থৈ গ'ল, যিজন মোহনদাস কৰমচাদ গান্ধী মহাত্মা উপাধিলৈ ৰূপান্তৰিত হ'ল, আৰু সেইজন মোহনদাস কৰমচাদ গান্ধী মহাত্মা গান্ধীক যেতিয়া কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰে মহাত্মা উপাধি দিছিল, তেতিয়া কৈছিল, আজি আমাৰ মহিলাসকলেই তথা নহয় পুৰুষসকলো যেনেকুৱা ধৰণৰ বেয়া কৰ্মলৈ আগবাঢ়িছে, তেতিয়া গান্ধীজীয়ে কৈছিল, মোৰ জীৱনলৈ সহধৰ্মিনী হিচাপে যদি কস্তুৰবা নাহিলেহেঁতেন, তেতিয়া আজি মই মহাত্মা উপাধি পাবলৈ সক্ষম নহ'লোহেঁতেন। আৰু সেইজন মহাত্মা গান্ধীৰ সহধৰ্মিনী আছিলে এগৰাকী অতি লিখা পঢ়া নজনা পিছপৰা মহিলা, কিন্তু সেইগৰাকী মহিলাক পৃথিৱীৰ মহিলা হিচাপে এক চিনাকি দিবলৈ আগবঢ়াই নিছিল মোহনদাস কৰমচাদ গান্ধী অৰ্থাৎ মহাত্মা গান্ধীয়ে। গতিকে সহজ সৰল জীৱন যাপন, উচ্চ ভাৱনাহে আমাৰ প্ৰকৃত মানুহ হিচাপে গঢ়ি উঠিব। আমি গান্ধীজীৰ আটাইতকৈ প্ৰিয় প্ৰাৰ্থনাটো শুনি লওঁ। পাৱন সীতারাম রঘুপতি রাঘব রাজারাম পতিত পাবন সীতারাম রঘুপতি রাঘব রাজারাম পতিত দে ভগবান ঈশ্বর আল্লাহ তেরে নাম সব কো সন্মতি দে ভগবান ঈশ্বর আল্লাহ তেরে নাম সব কো সন্মতি দে ভগবান সন রাজা রাম পতিত পাবন সীতারাম মঙ্গল পরশন রাজা রাম পতিত পাবন সীতারাম মঙ্গল পরশন রাজা রাম
সরস্বতী হে ভগবান জোহি আল্লাহ জোহি রাম সবকো সন্মতি হে ভগবান হয় সকলকে সন্মতি দিয়ে যাতে ভগবানে তুহি আল্লাহ তুহি রাম সবকো সন্মতি দে ভগবান আর এতিয়া আপনালোকক আমি দেখাও বিচাৰিছো সূত্রযজ্ঞ সূত্রযজ্ঞ মহাত্মা গান্ধীয়ে যি তেখেতে কৈছিলে যে আমি আধা ঘন্টা ধৰি সূত্রযজ্ঞ কৰিবলৈ তেওঁ এটা আহ্বান কৰি গৈছিলে আৰু এওঁলোকে এতিয়ালৈকে এই পৰম্পৰাটো বজাই ৰাখিছে এওঁলোকে প্ৰত্যেক দিনাই আধা ঘণ্টালৈকে তেওঁলোকে আধা ঘণ্টাতকৈও অধিক তেওঁলোকে সূত্রযজ্ঞ কৰে সূতা কাটে এই যে এনেকৈ সূতা কাটে এইটো টাকুৰি নহয় জানো টাকুৰিত সূতা কাটে আৰু গান্ধীজীয়ে যে সূতা কটাৰ এইটো যে কৰিছিলে পৰম্পৰাটো আৰম্ভ কৰিছে এইটো এতিয়াও জেগাই জেগাই আছে নে এতিয়া লুপ্ত হৈ যাব ধৰিছে নে কি কিছুমান জেগাত লুপ্ত হৈছে আমাৰ এনেকুৱা অনুষ্ঠানবিলাকত চলি আছে এতিয়াও চলি আছে মানে যিমান কস্তুৰবা আশ্ৰম ট্ৰাষ্টৰ আণ্ডাৰত চলে তাতে প্ৰত্যেক দিনাই সূত্ৰযজ্ঞ হৈ থাকে কস্তুৰবা ট্ৰাষ্ট বুলিয়েই নহয় গান্ধীয়ে অনুষ্ঠান যিমান আছে ভাৰতবৰ্ষতে গোটেই ভাৰতবৰ্ষতে চব অনুষ্ঠানতে চলি আছে এইবিলাক হয় আৰু মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ খুব টান নেকি এইটো মানে মানে এটা বিশেষ টান বস্তু নেকি একদম টান নহয় এইটো ইয়াতে গান্ধীজীয়ে কৈছিলে যে যদি মানে আধা ঘণ্টা সময় এজন মানুহে বছৰটোত সূতা কাটে নহয় তেতিয়া তেওঁ যিখিনি কাপোৰ তেওঁক প্ৰয়োজন হয় সেই কাপোৰখিনি তেওঁ নিজেই তাৰমানে হেৰি নিজে হাতে কটা সূতাৰ যোগেদি হয় সেইকাৰণে গান্ধীজীয়েতো কৈছিলে এইটো স্বাৱলম্বন যে নিজৰ কামখিনি নিজে কৰি ল'ব লাগে অন্ন বস্ত্ৰ বাসস্থান এই তিনিটাই হ'ল মূল বস্তু সেই তিনিটা বস্তু তাৰমানে ওপৰত গান্ধীজীয়ে হেৰি দিছিলে গুৰুত্ব দিছিলে সেইকাৰণে কৈছিলে যে কাপোৰখিনি যদি নিজে আমি তৈয়াৰ কৰিব পাৰোঁ তেতিয়া বিদেশী কাপোৰৰ ওপৰত আমি ভৰসা কৰিব নালাগে আৰু কিছুদিন পিছত পূজা আহি আছে আমি সকলোৱে নিশ্চয় গম পাইছোঁ যে বজাৰ ভৰি পৰিছে চাইনাৰ বন্দুকেৰে আৰু আমি কিছুদিন পিছত হয়তো বজাৰলৈ যাম আমাৰ ল'ৰা ছোৱালীৰ হাতত সেই পুতলা সেই বন্দুকসমূহ তুলি দিম চাইনাৰ পৰা অহা কিন্তু আমি গান্ধীজীজনী আমি অনুৰাগী হওঁ গান্ধীজীজনী আমি কথা শুনো তেতিয়াহ'লে আমি নিশ্চয় এইটো কৰিব নালাগে যে আমি নিজে এইটোত আগৰ দিনত প্ৰত্যেক ঘৰতে যঁতৰ দেখা গৈছিলে বা সূতা কটা দেখা গৈছিলে আজিৰ দিনত কমি কিয় গৈছে কিয় ভাবে যে এইটো কমি গৈছে কমি গৈছে মানুহবিলাক এক নম্বৰতে ক'ব লাগিব মানুহ এলেহুৱা হৈছে বিদেশী বস্তুৰ প্ৰতি হাবিয়াসটো বেছি বাঢ়িছে আৰু যিটো আদৰ্শ গান্ধীজীয়ে আদৰ্শ দেখুৱাই থৈ গৈছিল সেই আদৰ্শৰ প্ৰতি মানুহৰ অনীহা আহিছে আৰু সেই অনীহা অহাৰ পৰিপ্ৰেক্ষিততে এতিয়া আমাৰ ধ্বংস আহি পৰিছে গতিকে আমি উঠি অহা প্ৰজন্মক আমাৰ প্ৰকৃত আদৰ্শ দেখুৱাব পাৰিলে আমি কেতিয়াও দুখীয়াও হ'ব নোৱাৰোঁ আৰু লগতে আমাৰ যিখিনি আদৰ্শ সদায় অটুট থাকিব চিৰজীৱন জীয়াই থাকিব সেইটো কথা আৰু গান্ধীজীয়ে সদায় এটা কথা কৈছিলে যে আদৰ্শবিহীন সমাজ এখন কেতিয়াও জীয়াই থাকিব নোৱাৰে গতিকে আদৰ্শ থাকিলে সমাজ জীয়াই থাকিব আৰু সমাজ জীয়াই থাকিলেহে আমি প্ৰকৃত মানৱ হিচাপে পৃথিৱীত জীয়াই থাকিব পাৰিম সেইটোৱে আমাৰ মূল এটা ডাঙৰ হাত চাপৰি হ'ব পাৰেনে একদম মহৎ বাণী কিছুমান কৈছে তেখেতসকলৰ আমি বৰ্তমান এই আশ্ৰমখনৰ কথা অলপ জানিব বিচাৰিছোঁ এই আশ্ৰমখনত আৰু কোনে কোনে যোগদান কৰিব পাৰে যদি কোনোবা এজনী আহিব বিচাৰিছে আশ্ৰমখনলৈ সেই বিষয়ে অলপ জানিব বিচাৰিছোঁ এতিয়া আমাৰ প্ৰতি বছৰি বছৰিয়ে হৈ থাকে প্ৰশিক্ষণ আমাৰ ধৰক এতিয়া মেট্ৰিক পাছ হায়াৰ ছেকেণ্ডেৰী পাছ আৰু পি পাছ এনেকুৱা ধৰণৰ বি এ পাছ এনেকুৱা ধৰণৰ ছোৱালী এপ্লাই কৰে তাৰপিছতে এবছৰীয়া প্ৰশিক্ষণ হয় কোনোবা ইচ্ছুক সেৱা কৰাৰ গান্ধীজীৰ আদৰ্শত অনুপ্ৰাণিত সেৱা মনোভাৱৰ যদি কোনোবা থাকে আমাৰ ইয়াত অংশগ্ৰহণ কৰি আমাৰ লগত একেলগে ধৰক স্বাৱলম্বনৰ দিশত গান্ধীজীৰ আদৰ্শৰ দিশত এই কামখিনি আগবঢ়াই নিয়াৰ ক্ষেত্ৰত সহায় কৰিব পাৰে এতিয়া সময় হৈছে আপোনালোকক যাদু শিকাই দিবলৈ কিন্তু যাদু শিকোৱাৰ আগতে মই যিডোখৰ ঠাইত আছোঁ সেই ঠাইৰ বৈশিষ্ট্যটো মই আপোনালোকক ক'ব বিচাৰিছোঁ এডাল নিম গছ আৰু এই নিম গছডালৰ তলতে গান্ধীজীয়ে বহি সূতা কাটিছিলে আৰু এই গছডালৰ তলতে এই বিশেষ নিম গছডালৰ তলতে মই আপোনালোকক আজি শিকাই দিম যোৱা খণ্ডত যিটো প্ৰতিশ্ৰুতি কৰিছিলোঁ যিটো যাদু শিকাম বুলি সেই যাদুটো মই শিকাই দিব বিচাৰিছোঁ তাৰ বাবে মোৰ মাইক্ৰ'ফোনটো অলপ ধৰিলে হ'ল আৰু যোৱা খণ্ডত যিসকলে চোৱা নাছিলে তেওঁলোকৰ বাবে মই যাদুটো আৰু এবাৰ দেখুৱাই ল'ব বিচাৰিছোঁ তাৰপিছত এই যাদুটো আপোনালোকক মই শিকাই দিম কেনেকৈ কৰে মোৰ লগত এক পেকেট তাচ আছে প্ৰত্যেকটো তাচপাত বেলেগ বেলেগ আপোনালোকে নিশ্চয় দেখিছে মই পুনৰবাৰ দেখুৱাব বিচাৰিছোঁ প্ৰত্যেকটো তাচপাত বেলেগ বেলেগ
প্রত্যেকটা টাসপাত বেলেগ বেলেগ আর যেহেতু নতুনকে খোলা টাস প্যাকেট এইটুক সাফল করে ললে হল আপনাদের নিশ্চয় দেখিছে মানে সাফল করে লো আর ইয়াতে প্রত্যেক টাসপাত বেলেগ বেলেগ এটা আপনার মাজরপরা এগারী অল্প আগবাড়ি প্রথমতে মই আৰু এবাৰ দেখুৱাই লব বিচাৰিছো যিসকলে যোৱা খণ্ডত এই জাদুটো মিছ কৰিছে দেখা পোৱা নাই তেওঁলোকৰ বাবে মই আৰু এবাৰ দেখুৱাব বিচাৰিছো আপুনি এই টাসপাতখন যিকোনো এখন টাসপাত ইয়াৰ পৰা লক আপোনাৰ ইচ্ছা অনুযায়ী আপুনি যিকোনো এখন টাসপাত লক আপুনি চাই লক আৰু কেমেৰাকো দেখুৱাই লব টাসপাতখন ভালকৈ আপুনি চাই লক আৰু কেমেৰাকো দেখুৱাই লক ঠিক আছে আৰু মই নেদেখাকৈ এইখন ইয়াতে থৈ দিলে হ'ল মই নেদেখাকৈ ইয়াতে থৈ দিলে হ'ল যিকোনো জেগাত থৈ দিলে হ'ল বঢ়িয়া এতিয়া এই টাসপাতখন ইয়াতে সোমাই গৈছে মই আৰু এবাৰ সাফল কৰি দিছোঁ আপোনালোকে এনেকৈ সাফল কৰিব পাৰে নাইবা আনকো দিব পাৰে যে সাফল কৰি দিয়ক বুলি তাৰপিছত আপোনালোকে এই টাসপাতখন কেনেকৈ উলিয়াব পাৰে মই তাকে দেখুৱাব বিচাৰিছোঁ এতিয়া এই টাসপাতখন আপোনালোকে নিশ্চয় জানে যে এই টাসপাতখন নিশ্চয় আপোনালোকৰ যিকোনো জেগা একডোখৰত আছে আছেনে নাই বাৰু মই এনেকৈ দেখুৱাই যাওঁ আছেনে আছে কোনোবা এডোখৰত মই পুনৰবাৰ দেখুৱাই গৈছোঁ আপোনালোকৰ যিকোনো একডোখৰ জেগাত আছে চাগে আছে এতিয়া মই কি কৰিব বিচাৰিছোঁ এতিয়া যোৱা খণ্ডৰ নিচিনাকৈ মই এটা অলপমান ললোঁ আৰু অলপমান এনেকৈ ঘূৰাই দিলোঁ এইখন কাৰ্ড এখন যিখন উঠি আহিছে সেইখন কাৰ্ডে আপোনাৰ কাৰ্ড নহয় জানো হয়নে এতিয়া মই এই যাদুটো শিকাই দিব বিচাৰিছোঁ হয়নে সেইখন কাৰ্ড একেবাৰে এইখন কাৰ্ড এই যাদুটো আপোনালোকে কৰিব পাৰিব একেবাৰে সহজ এই যাদুটো কৰিবলৈ তাৰ বাবে লাগিব এযোৰ টাসপাত আৰু যিটো টাসপাতৰ বেক চাইডটো এনেকুৱা ধৰণৰ ফটো থাকে এতিয়া কেনেকৈ কৰিছোঁ সেই যাদুটো মই দেখুৱাবলৈ মই ইয়াতে আহিব বিচাৰিছোঁ এই ফটোটো দেখিছেনে অলপ এনেকুৱা ধৰণৰ অলপ বেলেগ চৰাই আছে বন্দুক আছে গুলি আছে অলপমান পাত আছে এতিয়া এই গোটেই টাসপাতখন যদি আপোনালোকে ভালকৈ এনেকৈ এৰেঞ্জ কৰি লয় গোটেইখিনি এনেকুৱা ধৰণৰ দেখা হয় এতিয়া যিকোনো মানুহ এজনে যেতিয়া এখন টাসপাত ওলাব ধৰক এইখন টাসপাতে উলিয়াই ল'লে উলিয়াই লৈ পিনে এইখন টাসপাত যেতিয়া চাব আপোনালোকে তেতিয়া এই আপোনালোকৰ হাতত থকা টাসপাতখিনি ঘূৰাই দিলে হ'ল আৰু যেতিয়া তেওঁলোকে এই টাসপাতখিনি ভৰাই দিব অকল এখন টাসপাত অলপ বেলেগ হৈ থাকিব ধৰিব পাৰিছেনে অকল এখন টাসপাত অলপ বেলেগ হৈ থাকিব ইয়াতে আপোনালোকে খালি সেই টাসপাতখন উলিয়ালে হ'ল যে কোনখন টাসপাত বেলেগ হৈ আছে মই চাগে দুইখনে ঘূৰাই দিলোঁ ইয়াৰ পৰা যিকোনো এখন উলিয়ালে হ'ল উলিয়াই লৈ এইখন যেতিয়া সোমাব উল্টাকৈ সোমাব যেতিয়া তেতিয়া আপোনালোকে নিশ্চয় ধৰিব পাৰিব যে এইখন টাসপাত কাৰণ গোটেইবোৰ টাসপাতৰ মাজত এখন টাসপাত অলপ বেলেগ হৈ আছে আপোনালোকে ধৰিব পাৰিছেনে কোনখন উল্টা হৈ আছে এতিয়া এইখন উল্টা হৈ আছে আৰু এইখনে সেই টাসপাতখন হয় যে আপোনালোকে তেতিয়া ডাইৰেক্টলি উলিয়াই দিব পাৰিব যে নোচোৱাকৈ যে এইখন আপোনালোকে টাসপাত যিখন টাসপাত আপোনালোকে ইয়াতে ভৰাই থৈছিলে এতিয়া আপোনালোকৰ পৰা বিদায় লোৱাৰ সময় হৈছে ধন্যবাদ শুভৰাত্ৰি